নমস্কাৰ এই মুহূৰ্তত এক বিশেষ খবৰ লৈ আহিছো। 4 টকাত চৰকাৰে ক্ৰয় কৰিব গোমূত্ৰ। প্ৰতি লিটাৰ গোমূত্ৰৰ বাবে 4 টকাকৈ দিব চৰকাৰে। 28 জুলাইৰ পৰা চৰকাৰে ক্ৰয় কৰিব গোমূত্ৰ। এই সন্দৰ্ভত ইছান নিউজৰ দৰ্শকক আমি সবিশেষ জনাবলৈ চেষ্টা কৰিছো। 4 টকাত চৰকাৰে ক্ৰয় কৰিব গোমূত্ৰ। প্ৰতি লিটাৰ গোমূত্ৰৰ দাম 4 টকাকৈ দিব চৰকাৰে আৰু 28 জুলাইৰ পৰা চৰকাৰে ক্ৰয় কৰিব গোমূত্ৰ। ছত্তীশগড় চৰকাৰে গ্ৰহণ কৰিছে এই পদক্ষেপ। গোবৰ ক্ৰয় কৰাৰ পাছত গোমূত্ৰ ক্ৰয় কৰাৰ পৰিকল্পনা চৰকাৰৰ আৰু 28খন জিলাত আৰম্ভ হ'ব গোমূত্ৰ গোধন ন্যায় আঁচনি। আৰু বিভিন্ন সময়ত চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি ন্যায় কৰা পৰিলক্ষিত হয় আৰু গোধন আঁচনি ন্যায় আঁচনি আৰম্ভ হ'ব ইতিমধ্যে। আৰু গোবৰ ক্ৰয় কৰাৰ পাছত এইবাৰ গোমূত্ৰ ক্ৰয় কৰাৰ পৰিকল্পনা কৰিছে চৰকাৰে। ছত্তীশগড় চৰকাৰে গ্ৰহণ কৰিছে এই পদক্ষেপ। 4 টকাত চৰকাৰে ক্ৰয় কৰিব গোমূত্ৰ আৰু প্ৰতি লিটাৰ গোমূত্ৰৰ দাম হ'ব 4 টকাকৈ। আৰু 28 জুলাইৰ পৰা চৰকাৰে ক্ৰয় কৰিব এই গোমূত্ৰ। 28খন জিলাত আৰম্ভ হ'ব গোধন ন্যায় আঁচনি। ইতিমধ্যে গোধন ন্যায় আঁচনি আৰম্ভ হ'ব বুলি চৰকাৰে এই জাৰি কৰিছে এই কথা যে গোবৰ ক্ৰয় কৰাৰ পাছত গোমূত্ৰ ক্ৰয় কৰাৰ পৰিকল্পনা এইবাৰ চৰকাৰৰ। ছত্তীশগড় চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। 28 জুলাইৰ পৰা চৰকাৰে ক্ৰয় কৰিব গোমূত্ৰ। আৰু ছত্তীশগড় চৰকাৰৰ এই নতুন পদক্ষেপ গোবৰ ক্ৰয় কৰাৰ পাছত এইবাৰ গোমূত্ৰ ক্ৰয় কৰিব চৰকাৰে। 28খন জিলাত আৰম্ভ হ'ব গোধন ন্যায় আঁচনি। আমি পুনৰবাৰ জনাইছোঁ ইছান নিউজৰ দৰ্শকক, ছত্তীশগড় চৰকাৰৰ এক পদক্ষেপ, 4 টকাত চৰকাৰে এবাৰ ক্ৰয় কৰিব গোমূত্ৰ। প্ৰতি লিটাৰ গোমূত্ৰৰ বাবে 4 টকাকৈ দিব চৰকাৰে আৰু 28 জুলাইৰ পৰা চৰকাৰে ক্ৰয় কৰিব এই গোমূত্ৰসমূহ। গোবৰ ক্ৰয় কৰাৰ পাছত গোমূত্ৰ ক্ৰয় কৰাৰ পৰিকল্পনা এবাৰ চৰকাৰৰ। 28খন জিলাত আৰম্ভ হ'ব গোধন ন্যায় আঁচনি।